নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী এতিয়া পলাতক মহানগৰী ধৰ্ষণ কাণ্ডৰ মাষ্টাৰ মাইণ্ড ইনামুল আলী গ্ৰেপ্তাৰ হোৱা দুই ধৰ্ষণকাৰীয়ে স্বীকাৰ কৰিছে ঘটনাৰ কথা হলিৰ আনন্দৰ মাজতে গণেশগুৰি ৰাজপথত চলন্ত ইনোভা গাড়ীত নিচাজাতীয় দ্ৰব্য খুৱাই তিনি লম্পতে ধৰ্ষণ কৰিছিল দুই কিশোৰীক মাজুলীত পুনৰ গণৰ মুক্ত বিচৰণ দুটাকৈ গণে বিচৰণ কৰিছে ভকত চাপৰিৰ বিভিন্ন অঞ্চলত আতংকিত গাঁওবাসী কিছুদিন পূৰ্বে এক নম্বৰ পদুমণিত গণৰ খুন্দাত মৃত্যু হৈছিল এজন লোকৰ তিনিচুকীয়াৰ বাহাদুৰ চাৰিআলিত অগ্নিকাণ্ড জুইত জাহ গ'ল সাতটা বাসগৃহৰ লগতে এখন হোটেল জুই নুমুৱাৰ পাছত তিনিচুকীয়াৰ বাহাদুৰ চাৰিআলিত বিৰাজ কৰিছে শোকাকুল পৰিৱেশে নগাঁৱৰ উৰিয়াঘাটত নৈশ বাছত অঘটন ৰত্নগিৰি নৈশ বাছৰ চকাত হঠাৎ জুইৰ সূত্ৰপাত লগে লগে হোৱা ধোৱা লাগে যাত্ৰীৰ মাজত গোলাঘাট গুৱাহাটী অভিমুখী আছিল বাছখন ৰাইজৰ সহযোগত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপিত কৰে জুই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পোহনীয়া হাতীৰ মৃত্যু কাৰ্বি পাহাৰৰ দাঁতিৰ জি লাংশ নামৰ ঠাইত মৃত্যু অসুস্থ হাতীজনীৰ জৰীৰ শিলৰ মাজত সোমাই মৃত্যু হৈছে অসুস্থ হাতীজনীৰ পুনৰ বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক কৰ্মৰ সন্ধানত গৈ নিৰুদ্দেশ টিংখাঙৰ দিচাং বৰবিল গাঁৱৰ হেমন্ত সন্দিকৈ নামৰ লোকজন 22 মাৰ্চত গাঁৱৰে অন্য দুজনমান লোকৰ সৈতে বেংগালুৰুলৈ গৈছিল হেমন্ত সন্দিকৈ হাতত ধন নাই খোদ দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ যাৰ বাবে আগন্তুক লোকসভা নিৰ্বাচনত প্ৰাৰ্থী হিচাপে দেখা নাযাব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক দলে টিকট দিয়াৰ পিছতো নিৰ্বাচন খেলিবলৈ অপাৰক বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ বিজেপিৰ সভাপতি জে পি নাড্ডাই দুটা সমষ্টি বাছি ল'বলৈ আহ্বান জনাইছিল নিৰ্মলা সীতাৰমণক অন্ধ্ৰপ্ৰদেশ বা তামিলনাডুৰ পৰা নিৰ্বাচন খেলিবলৈ অনুৰোধ কৰিছিল কিন্তু পৰ্যাপ্ত মূলধন নোহোৱাৰ বাবেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বিৰত থাকে সীতাৰমণ বৃহস্পতিবাৰৰ পৰা দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন মনোনয়ন পত্ৰ দাখিল পৰ্ব দেশত 26 এপ্ৰিলত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন বুধবাৰে সামৰণি পৰে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন মনোনয়ন পত্ৰ দাখিলৰ দিন 5টা লোকসভা সমষ্টিত মনোনয়ন দাখিল কৰিলে মুঠ 38জন প্ৰাৰ্থীয়ে মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন 30 মাৰ্চ 19 এপ্ৰিলত 5 সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ দিনে নিশাই মাৰাথন নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তিতাবৰত চাহবাগিচা অঞ্চলত মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ নিশাটো ঠেঙাল মেনৰত কটাই পুৱাই গোলাঘাটলৈ ৰাওনা মুখ্যমন্ত্ৰী এন আৰ এল নগৰাঞ্চলৰ ৰিভাৰভিউ অতিথিশালাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰিভাৰভিউ অতিথিশালাত বিজেপিৰ যোগদান সভা মুখ্যমন্ত্ৰীৰ উপস্থিতিত গোলাঘাটৰ কেইবাগৰাকী যুৱ কংগ্ৰেছীয়ে যোগদান কৰিব বিজেপিত গৌৰৱ গগৈ শুই থাকিব লাগে তেজপুৰত সাংসদ গৌৰৱ গগৈক লৈ তীব্ৰ কটাক্ষ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ গৌৰৱ গগৈ নিৰ্বাচনত হাৰিব বুলি মন্তব্য মন্ত্ৰীগৰাকীৰ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক কটাক্ষ কমলপুৰৰ বিধায়ক দিগন্ত কলিতাৰ বিজেপিয়ে ভূপেন বৰাক শ্ৰেষ্ঠ কমেডিয়ান উপাধি প্ৰদান কৰা বুলি মন্তব্য বিধায়ক কলিতাৰ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈক ডুবন্ত জাহাজৰ কেপ্টেইন আখ্যা বিধায়ক তৰংগ গগৈ 70,000 দূৰৰ কথা তাৰ আধা ভোটো লুৰিণজ্যোতি গগৈ নাপায় বুলি তৰংগ গগৈ কটাক্ষ তামোলপুৰ জিলাত বিজেপিৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ অভিযান গয়বাৰী মণ্ডল বিজেপিৰ অন্তৰ্গত প্ৰতিটো বুথৰ সভাপতিৰ ঘৰে ঘৰে উৰিল বিজেপিৰ পতাকা দৰং ওদালগুৰিত দিলীপ শইকীয়াৰ জয় নিশ্চিত বুলি দাবী বিজেপি কৰ্মীৰ মানকাচৰত লোকসভা নিৰ্বাচনক লৈ জিলা প্ৰশাসনৰ প্ৰশিক্ষণ শিবিৰ হাতছিঙিমাৰী মহাবিদ্যালয়ত 4দিনীয়া কাৰ্যসূচীৰে নিৰ্বাচনী প্ৰশিক্ষণ শিবিৰ জিলাখনৰ 416গৰাকী ফাৰ্ষ্ট পলিং অফিচাৰ আৰু 416জন প্ৰিজাইডিং অফিচাৰকো নিৰ্বাচনী প্ৰশিক্ষণ প্ৰদান শিৱসাগৰত অধিক তৎপৰ আৰক্ষী ফ্লাইং স্কোৱাড আৰু এছ এছ টি কমেও কোনেও যাতে নিৰ্বাচনী আচৰণ বিধি ভংগ কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি দিনে নিশাই চলাইছে তালাচী অভিযান নিচাযুক্ত সামগ্ৰীৰ সৰবৰাহৰ ওপৰতো তীক্ষ্ণ নজৰ মাজবাটৰ 5নৈ চেৰফাং সমষ্টিত বি পি এফ প্ৰাৰ্থী দুৰ্গা দাস বড়ো নিৰ্বাচনী প্ৰচাৰ 3 এপ্ৰিলত মনোনয়ন পত্ৰ দাখিল কৰিব দুৰ্গা দাস বড়োৱে দৰং ওদালগুৰি সমষ্টিৰ পৰা 2 লাখ ভোটত জয়লাভ কৰিব বুলি আত্মবিশ্বাসী দুৰ্গা দাস বড়ো করিমগঞ্জ জিলার বটথলৰ রাব্বানিয়া চাহ বাগিচাত ভূমি বিবাদ বাগিচা কর্তৃপক্ষ বাগিচাখনক খিলঞ্জিয়াক উচ্ছেদ কৰি ভূমি বেদখল কৰাৰ অভিযোগ আন একাংশ লোকেও অঞ্চলটোত ভূমি বেদখল কৰাৰ অভিযোগ বঙাইগাঁও যাতায়াতৰ দুৰৱস্থা পথৰ দুৰৱস্থাৰ বাবে ঠেলাৰে চিকিৎসালয়লৈ নিব লাগে ৰোগীক নাম্বাৰপাৰা তৃতীয় খণ্ডত বাট পথৰ জৰাজীৰ্ণ ৰূপ সাংসদ আব্দুল খালেকক আবেদন নিবেদন কৰাৰ পাছতো নাপালে এটা পকী পথ অধ্যাপক নগেন শইকীয়ালৈ কাউন্সিল অব এছিয়েটিক ছচাইটি কলকাতাৰ তৰফৰ পৰা প্ৰফেচাৰ সুকুমাৰ সেন স্মাৰক সোণৰ পদক 2023 বৰ্ষৰ বাবে আগবঢ়োৱা হ'ব এই সন্মান
6 মেত কলকাতার পার্ক স্ট্রিটত থকা বিদ্যাসাগৰ ভৱনত হৈকিয়াক প্ৰদান কৰা হ'ব এই সন্মান। IPLৰ ইতিহাসত সৰ্বকালৰ অভিলেখ ভংগ সানৰাইজাৰ্ছ হায়দৰাবাদৰ মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 277 ৰান সংগ্ৰহেৰে IPLৰ ইতিহাসত সৰ্বাধিক স্কৰ। বেটছমেন অভিষেক শৰ্মাৰ মাত্ৰ 23টা বলত 63 ৰান সংগ্ৰহ। অৰুণাচল বিধানসভা নিৰ্বাচনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী বিজেপিৰ 5জন প্ৰাৰ্থী। মনোনয়ন দাখিলৰ অন্তিম দিনা 5টা সমষ্টিত মাত্ৰ এজনকৈ প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে। মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ বিৰুদ্ধেও দাখিল নহল এখনো মনোনয়ন। মণিপুৰত মাৰণাস্ত্ৰসহ 4 UNLF কেডাৰ গ্ৰেপ্তাৰ। ধৃত 4ৰে পৰা আৰক্ষীয়ে জব্দ কৰে 4টা খালী মেগজিনসহ 3টা SLR ৰাইফল, জব্দ 25 সক্ৰিয় গুলী, 7টা মোবাইল ফোন, এটা ৱাকি টকি, দুখন গাড়ী লগতে বিভিন্ন আপত্তিজনক সামগ্ৰী। সমাগত হেপাহৰ ৰঙালী বিহু, চেনেহৰ বিহুটিক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী। সমান্তৰালকৈ সাজু হৈছে তামোলপুৰৰ সাগৰিকা বিহু হুঁচৰি দল। বিহু প্ৰদৰ্শনৰ বাবে আখৰাত ব্যস্ত হুঁচৰি দলটো। বদলিমুখত হেঁপাহৰ ৰঙালী বিহু, মঙলদৈত 5-দিনীয়া বিহু নাচ ঢোল বাদনৰ কৰ্মশালা অনুষ্ঠিত হৈছে, য'ত অংশগ্ৰহণ কৰিছে মঙলদৈৰ বিভিন্ন প্ৰান্তৰ কণ কণ শিশুসকল। ৰহাটো ব্যস্ত ধুলীয়া নাচনী, ফুলগুৰি ৰঙালী বিহু উদযাপন সমিতিয়ে আয়োজন কৰা 15-দিনীয়া বিহু কৰ্মশালাত অংশ লয় অঞ্চলটোৰ যুৱক যুৱতী, কিশোৰ কিশোৰী আৰু কণ কণ শিশুসকলে। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত নাগালেণ্ডত আফস্পাৰ সময়সীমা বৃদ্ধি। 8খন জিলাত সম্পূৰ্ণৰূপে 6 মাহলৈ আফস্পা বৃদ্ধি কেন্দ্ৰীয় চৰকাৰৰ। আন 5খন জিলাৰ 20 আৰক্ষী থানাক অশান্ত অঞ্চল ঘোষণা। ৰাজ্যখনত নিৰাপত্তাৰ দিশটো তীক্ষ্ণভাৱে নিৰীক্ষণত সম্প্ৰতি আৰক্ষী নিৰীক্ষণত। সকাহ নাপালে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। ইডিয়ে কৰা গ্ৰেপ্তাৰক প্ৰত্যাহ্বান জনাই দাখিল কৰা আবেদন নাকচ দিল্লী উচ্চ ন্যায়ালয়ৰ। অহা 13 এপ্ৰিলত আবেদন সন্দৰ্ভত পুনৰ হ'ব শুনানি। সুৰা কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল কেজৰিৱাল। তামোলপুৰৰ ভাৰত ভূটান সীমান্তৰ 1 নম্বৰ পাহাৰপুৰত অঘটন। শুকানজুলি ফায়াৰিং ৰেঞ্জৰ পৰা নিক্ষেপিত মৰ্টাৰ বিস্ফোৰিত হৈ পৰি মানুহৰ ঘৰৰ কাষত। কথম্পি প্ৰাণ ৰক্ষা 1 নম্বৰ পাহাৰপুৰৰ এটা পৰিয়ালৰ। তেজপুৰত মনোনয়ন দাখিল কৰিলে ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ প্ৰাৰ্থী কামেশ্বৰ স্বৰ্গীয়াৰীয়ে। নিৰ্বাচনত জয়ী হলে ভোটাৰক ধনৰ প্ৰলোভন দিলে প্ৰাৰ্থীজনে। জয়ক লৈ গভীৰ আত্মবিশ্বাসী প্ৰাৰ্থী কামেশ্বৰ স্বৰ্গীয়াৰী। গুৱাহাটী মহানগৰীৰ পৰা সন্ধানহীন এগৰাকী কিশোৰী ছাত্ৰী। বিগত 24 দিনে সন্ধান নাই কিশোৰীগৰাকীৰ। নিৰুদ্দিষ্ট ছাত্ৰীগৰাকী গীতা মন্দিৰৰ পানীপথৰ বাসিন্দা অনামিকা বিশ্বাস। টিকটক লৈ কংগ্ৰেছত অব্যাহত কণ্ডল। এইবাৰ কংগ্ৰেছৰ বিৰুদ্ধে প্ৰকাশ। টিকট বঞ্চিত প্ৰাক্তন বিধায়ক ৰাজু চাহুৱে ক্ষোভ প্ৰকাশ কৰে। ডিব্ৰুগড়ৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল ৰাজু চাহুৱে। APCCৰ উপসভাপতি পদ ত্যাগ কৰে চাহুৱে। মনোনয়নৰ পূৰ্বে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ বিশাল ৰেলী। ৰেলীত অংশগ্ৰহণ হাজাৰ হাজাৰ বিজেপি কৰ্মী আৰু সমৰ্থকৰ। মহাৰাষ্ট্ৰৰ নাগপুৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে নীতিন গাডকাৰীয়ে। নাগপুৰ লোকসভা সমষ্টিৰ পৰা মনোনয়ন কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপি প্ৰাৰ্থী নীতিন গাডকাৰীৰ। মনোনয়নৰ পূৰ্বে মন্দিৰত প্ৰাৰ্থনা নীতিন গাডকাৰী। নীতিন গাডকাৰীক সংগত বিজেপিৰ কেইবাগৰাকী শীৰ্ষ নেতা। নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব নৱকুমাৰ শৰণীয়াই। গুৱাহাটী উচ্চ ন্যায়ালয়ে শৰণীয়াৰ পক্ষত দিলে ৰায়। জাতিগত প্ৰমাণ পত্ৰক লৈ প্ৰশ্ন উত্থাপন হৈছিল। কোকৰাঝাৰৰ পৰা নৱকুমাৰ শৰণীয়াই খেলিব পাৰিব নিৰ্বাচন। উচ্চ ন্যায়ালয়ৰ ৰায়ক আদৰণি সাংসদ নৱকুমাৰ শৰণীয়া। নলবাৰী কোকৰাঝাৰ লোকসভা সমষ্টিৰ সাংসদ নৱ শৰণীয়া সম্বোধন কৰিলে সংবাদমেল। নিৰ্বাচনৰ বাবে সাজু শৰণীয়া। সুৰেশ বৰাক প্ৰত্যুত্তৰ প্ৰদ্যুৎ বৰদলৈ। বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা 3বাৰকৈ পৰাজিত প্ৰাৰ্থী বুলি কটাক্ষ কৰে কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ। সুৰেশ বৰাই আকাশত চাং পাতিছে বুলি কটাক্ষ। ভূপেন বৰাক বৰ্ষশ্ৰেষ্ঠ কমেডিয়ান বুলি কটাক্ষ কৰিলে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই। গৌৰৱ গগৈয়ে গুগল মেপ চাই নিৰ্বাচনী প্ৰচাৰ চলোৱা বুলি কটাক্ষ। লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ ফলাফল শূন্য হ'ব বুলি ভৱিষ্যৎবাণী। মুখ্যমন্ত্ৰীক সমালোচনা প্ৰদেশ কংগ্ৰেছৰ নেতা জাকিৰ হুছেইন ছিগদাৰৰ। কংগ্ৰেছ প্ৰাৰ্থীৰ জনপ্ৰিয়তাত মুখ্যমন্ত্ৰী শংকিত হোৱা বুলি দাবী। বিজেপিয়ে হিন্দু মুছলমানৰ ৰাজনীতি কৰাৰ অভিযোগ। UPPLৰ বিৰুদ্ধে বিস্ফোৰণ। কোকৰাঝাৰৰ BPF প্ৰাৰ্থী খাম্ফা বৰগীয়াৰীৰ। UPPL দলে বিভিন্ন আঁচনিৰ নামত ধন সংগ্ৰহ কৰাৰ অভিযোগ। VCDCৰ অধ্যক্ষ সচিবে চৰকাৰী আঁচনিৰ নামত ধন সংগ্ৰহৰ অভিযোগ। বিলাসীপাৰাত ৰকিবুল হুছেইনৰ নিৰ্বাচনী প্ৰচাৰ। ধুবুৰী লোকসভা সমষ্টিৰ সোণামুখী বজাৰত অনুষ্ঠিত নিৰ্বাচনী সভাত অংশগ্ৰহণ ৰকিবুল হুছেইনৰ। মুখ্যমন্ত্ৰীকো সমালোচনা কৰে ধুবুৰীৰ কংগ্ৰেছৰ প্ৰাৰ্থীজনে। ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী বিমল বৰাৰ। টিংখাং সমষ্টিত মন্ত্ৰী বিমল বৰাৰ নেতৃত্বত বিশাল বাইক ৰেলী। লেঙেৰী ঘুটুঙা চিঙাৰ পৰা ৰাজগড় চাহ বাগিচালৈ বাইক ৰেলী।
লুৰিণজ্যোতি গগৈ কটাক্ষ দুলু আহমেদৰ লুৰিণজ্যোতি গগৈ এক শতাংশ কৈ হলে বেছি ভোট লাভ কৰিব বুলি দাবী বৰপেটা সমষ্টিৰ প্ৰাৰ্থী গৰাকীৰ নলবাৰীত নিৰ্বাচনী প্ৰচাৰ চলাই এই মন্তব্য দুলু আহমেদৰ সাধাৰণ ভোটাৰক আকৰ্ষণ কৰিবলৈ বিজেপিৰ নতুন ৰাজনীতি দৰং উদালগুৰি লোকসভাৰ 2622টা বুথত একেলগে উৰিল বিজেপিৰ পতাকা দৰং উদালগুৰি লোকসভা সমষ্টিৰ 105,000টা বুথত একেলগে উৰিল বিজেপিৰ পতাকা কমলপুৰ আৰু ৰঙিয়া বিধানসভা সমষ্টিৰ বিজেপি সমৰ্থক কৰ্মীৰ ঘৰে ঘৰে বিজেপিৰ পতাকা উত্তোলন ৰঙিয়া বিধানসভা সমষ্টিত নতুনকৈ অন্তৰ্ভুক্ত হোৱা কেইবাটাও পঞ্চায়তত বিজেপিৰ পতাকা উত্তোলন ৰঙিয়া সমষ্টিত নতুনকৈ অন্তৰ্ভুক্ত বৰডেকপাৰ গাঁও পঞ্চায়ততো উৰিল বিজেপিৰ পতাকা দবকাৰ চাংমাজি গাঁৱত বিজেপিৰ প্ৰচাৰ কাজিৰঙা লোকসভা সমষ্টিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ হৈ প্ৰচাৰ চলালে অসম ৰাজ্যিক সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ হবিব মহম্মদ চৌধুৰীয়ে সংখ্যালঘু লোকক একগোট কৰাৰ পৰিকল্পনা চৌধুৰীৰ ভূপেন বৰাৰ বিৰুদ্ধে পুনৰ আক্ৰমণাত্মক মুখ্যমন্ত্ৰী ভূপেন বৰাই বিজেপিত যোগদান কৰিব বুলি পুনৰ দাবী মুখ্যমন্ত্ৰীৰ বিজেপিলৈ আহিলে ভূপেন বৰাই আৰু ভাল কবিতা লিখিব পাৰিব বুলি কটাক্ষ মুখ্যমন্ত্ৰী পুনৰ কটাক্ষ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ এই বৰ্ষতে অসমৰ মুখ্যমন্ত্ৰী সলনি হ'ব বুলি দাবী ভূপেন বৰাৰ মুখ্যমন্ত্ৰীৰ ঠিকনা সলনি হ'ব কিন্তু তেওঁৰ ঠিকনা সলনি নহয় বুলি সদম্ভ ঘোষণা ভূপেন বৰাৰ 2026 নিৰ্বাচনত এ পি চি চিৰ ৰাজ্যিক সভাপতি ভূপেন বৰা জয়ী হ'ব আৰু মন্ত্ৰিত্ব লাভ কৰাৰ সম্ভাৱনা আছে বুধবাৰে যোৰহাটত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে বিজেপিৰ বিৰুদ্ধে এক প্ৰকাৰ যুদ্ধ ঘোষণা ভূপেন বৰাৰ বিজেপিৰ লগত অকলেই যুঁজাৰ পণ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ ৰাইজে তেওঁক এতিয়া বনবাসত থকা বুলি মন্তব্য কৰে ভূপেন বৰাই ৰাইজৰ কণ্ঠ হিচাপে থিয় দিয়াৰ কথাও ঘোষণা ভূপেন বৰাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অমিত শ্বাহৰ বৃহৎ ঘোষণা হিন্দু বা মুছলমান পি অ' কেৰ সকলো বাসিন্দাকে ভাৰতীয় বুলি ঘোষণা কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে চৰকাৰে বিবেচনা কৰিছে সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন প্ৰত্যাহাৰৰ লোকসভা নিৰ্বাচনক লৈ উত্তৰাখণ্ডৰ বাবে ষ্টাৰ কেম্পেইনাৰৰ তালিকা প্ৰকাশ কৰিলে বিজেপিয়ে ৰাজ্যখনত নিৰ্বাচনী প্ৰচাৰ চলাব 40 ষ্টাৰ কেম্পেইনাৰে প্ৰধানমন্ত্ৰী মোদী অমিত শ্বাহ জে পি নাড্ডা ৰাজনাথ সিং যোগী আদিত্যনাথে প্ৰচাৰ চলাব উত্তৰাখণ্ডত আৰক্ষীৰ চকুত ধূলি দি তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ আছামীৰ পলায়ন মানসিক চিকিৎসালয়লৈ নিয়াৰ সময়তে পলায়ন এটা আছামীৰ পলাতক চুৰিৰ অভিযোগত অভিযুক্ত চোৰ সুমন গেউত 19 ফেব্ৰুৱাৰীত লালমাটিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল চোৰটোক তৃণমূল কংগ্ৰেছৰ নেত্ৰী মহুৱা মৈত্ৰক পুনৰ চমন ইডিৰ 28 মাৰ্চত মহুৱা মৈত্ৰক দিল্লীৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ প্ৰাক্তন সাংসদগৰাকীক তৃতীয়বাৰৰ বাবে চমন দিলে ইডিয়ে ধন সৰবৰাহৰ গোচৰক লৈ পঞ্জাৱত ইডিৰ অভিযান ৰাজ্যখনত 26টা স্থানত মাৰাথন অভিযান কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৰ ফিৰোজপুৰৰ উপ আয়ুক্ত ৰাজেশ ধীমানৰ ঘৰতো চলিল অভিযান পঞ্জাৱৰ ভিজিলেন্স ব্যুৰৰে ৰুজু কৰিছিল গোচৰ নিৰ্বাচনমুখৰ দেশত তৎপৰ ইডি চুৰাটত ইডিয়ে বাজেয়াপ্ত কৰিছে 4,21,00,000 টকাৰ সম্পত্তি ধন সৰবৰাহৰ গোচৰত 31টা সম্পত্তি বাজেয়াপ্ত কৰে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে বিলাসীপাৰাত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা স্বামীয়ে অতি নৃশংসভাৱে হত্যা কৰিলে নিজ পত্নীক হাকামা 9 নম্বৰ ৱাৰ্ডত হত্যাকাণ্ড আৰক্ষীত থানাত আত্মসমৰ্পণ অভিযুক্ত হত্যাকাৰী সুৰজিৎ ৰায়ৰ ডিমা হাছাউট সোপা ধৰা সন্দেহত অসহায় মহিলাক দলবদ্ধ আক্ৰমণ এদল উন্মত্তৰ মুৰমূৰ্ষু অৱস্থাত চিকিৎসালয়ত ভৰ্তি নেপালৰ পৰা অহা মহিলাগৰাকীক আক্ৰমণত আহত কেইবাজনো আৰক্ষী কনিষ্টবল 4 মহিলাসহ 7 অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষীৰ বকুৰ হাহিমত হাতী মানুহৰ সংঘাত কেমেৰাত বন্দী হ'ল এগৰাকী মহিলাক হাতী আক্ৰমণ কৰিবলৈ খেদি যোৱাৰ ভয়ংকৰ দৃশ্য কথম্পি ৰক্ষা পৰিল মহিলাগৰাকীক বচাবলৈ যোৱা এজন যুৱক মৰাণৰ খেলমাটিৰ পৰা সন্ধানহীন হোৱা 4 কিশোৰীক মৰিয়নীত উদ্ধাৰ মৰিয়নী ৰেল আৰক্ষীৰ সহযোগত মৰাণ আৰক্ষীয়ে উদ্ধাৰ কৰে 4 কিশোৰীক ফাকুৱাৰ দিনটোতে অতি ৰহস্যজনকভাৱে খেলি থকা অৱস্থাত সন্ধানহীন হৈছিল খটখটিৰ খেলমাটি গাঁৱৰ 4 কিশোৰী কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য 2,63,00,000 টকা সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য 3,11,20,000 টকা লখিমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ সম্পত্তিৰ মূল্য 1,61,00,000 টকা শিৱসাগৰত তুংগত বিজেপি নিৰ্বাচনী প্ৰচাৰ ডিমৌ বিধানসভা সমষ্টিৰ চাহ বাগিচা অঞ্চলসমূহতো বিজেপিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ অসম চাহ নিগমৰ উপাধ্যক্ষ শিৱভদ্ৰৰ নেতৃত্বত ৰাজমাইৰ চাহ বাগিচা শ্ৰমিকৰ ঘৰে ঘৰে গৈ তপন কুমাৰ গগৈৰ হৈ প্ৰচাৰ বিজেপি কৰ্মীসকলৰ মুখ্যমন্ত্ৰীক উভতি ধৰিলে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জয়ে তেওঁ মুখ্যমন্ত্ৰীৰ কিনা বেচা সম্পত্তি নহয় বুলি কটাক্ষ কংগ্ৰেছৰ পৰা 20 বছৰে প্ৰাৰ্থিত্ব নোপোৱাৰ পিছতো দল এৰি যোৱা নাছিলো বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে প্ৰেমলাল গঞ্জয়ে
বাক্সাত কংগ্রেস দলৰ প্ৰাৰ্থী গৰ্জন মুছাহাৰী নিৰ্বাচনী প্ৰচাৰ চীন দেশৰ দৰে কোকৰাঝাৰ সমষ্টিত উন্নয়নৰ প্ৰতিশ্ৰুতিৰে সমষ্টিৰ অলিয়ে গলিয়ে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত গৰ্জন মুছাহাৰী বিপিএফ আৰু কংগ্ৰেছক সমালোচনা গৰ্জন মুছাহাৰী পশ্চিমবংগৰ ৰাজনীতিত বিজেপিৰ আন এক ব্ৰহ্মাস্ত্ৰ বসিরহাট লোকসভা সমষ্টিত সন্দেশ খালি ভুক্তভোগী মহিলাক প্ৰাৰ্থিত্ব ৰেখা পাত্ৰ নামৰ বহু প্ৰাৰ্থীগৰাকীৰ সৈতে টেলিফোনিক বাৰ্তালাপ প্ৰধানমন্ত্ৰী মোদীৰ মহানগৰীৰ বৰবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ট্ৰাকৰ খুন্দাত থিতাতে মৃত্যু বাইক আৰোহী দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন ট্ৰাক চালকৰ বৰবাৰীৰ মেগজিনত সংঘটিত পথ দুৰ্ঘটনা নিহত বাইক আৰোহীজন টংলাৰ জিতু কলিতা ফাকুদিয়াক কেন্দ্ৰ কৰি বাক্সাৰ দুই নম্বৰ গুৰেশ্বৰত প্ৰচণ্ড মাৰপিট যুৱকৰ দলৰ বিৰুদ্ধে গাঁওবুঢ়াক মাৰপিট কৰাৰ অভিযোগ গুৰুতৰভাৱে আহত লোকজনক চিকিৎসালয়ত ভৰ্তি বিহাৰৰ দানাপুৰত চলন্ত ৰেলত জুই লোকমান্য তিলক এক্সপ্ৰেছৰ এটা ডবাত অগ্নিকাণ্ডৰ সূত্ৰপাত শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ ঘটনা সৌভাগ্যক্ৰমে অগ্নিকাণ্ডত হতাহত নহল কোনো যাত্ৰী অগ্নি নিৰ্বাপক বাহিনী আৰু ৰেল আৰক্ষীৰ তৎপৰতাত জুই নিৰ্বাপন ৰঙিয়াত অঘটন আসামী কঢ়িয়াই অনা আৰক্ষীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল আসামীসহ আৰক্ষী জোৱান আৰক্ষীৰ বাহনখনৰ চালকে সুৰাপান কৰি দুৰ্ঘটনা সংঘটিত কৰাৰ অভিযোগ ৰাইজৰ গোৱালপাৰাত ড্ৰাগছ বিৰোধী অভিযানত জব্দ প্ৰায় 5 লাখ টকা মূল্যৰ হেৰইন 5 লাখ টকাৰ হেৰইনসহ আৰক্ষীৰ জালত হজৰত আলী নামৰ সৰবৰাহকাৰীটো এখন বাইকত হেৰইনখিনি আনি থকা অৱস্থাত আৰক্ষীয়ে আটক কৰে সৰবৰাহকাৰীটোক জেহাদীক মূল খুঁটিলৈ আনিবলৈ কেতিয়াবা যোগী হ'ব লাগিব কেতিয়াবা মোদী হ'ব লাগিব কেতিয়াবা হিমন্ত হ'ব লাগিব বৰপেটা ৰোডত প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱৰ এই মন্তব্য আই এছ আই এছক সমৰ্থন কৰা গুৱাহাটী আই আই টিৰ ছাত্ৰক লৈ উদ্বিগ্ন শিলাদিত্য দেৱ মুম্বাইত প্ৰতিবাদমুখৰ এন চি পি এছ চি পিৰ কৰ্মী দলীয় কাৰ্যালয়ৰ বাহিৰত এন চি পি এছ চি পিৰ কৰ্মীসকলে সাব্যস্ত কৰে প্ৰতিবাদ এন চি পিৰ দুৰ্গ হিচাপে পৰিচিত মুম্বাই উত্তৰ পূৰ্বাঞ্চল লোকসভা সমষ্টিৰ পৰা শিৱসেনা ইউ বি টিয়ে প্ৰাৰ্থী ঘোষণা কৰাৰ পাছতে ক্ষোভ লখিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকাৰ মনোনয়ন পত্ৰ দাখিল বৃহৎ সমদলেৰে মনোনয়ন দিবলৈ জিলা আয়ুক্তৰ কাৰ্যালয়লৈ আহিল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী সমদলত অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ কংগ্ৰেছ কৰ্মী সমৰ্থকে শোণিতপুৰত বি পি এফ দলৰ প্ৰাৰ্থী ৰাজু দেউৰীৰ মনোনয়ন দলীয় কৰ্মী সমৰ্থকক লগত লৈ জিলা আয়ুক্তৰ কাৰ্যালয়ত প্ৰাৰ্থীজনে দাখিল কৰে মনোনয়ন পত্ৰ শোণিতপুৰত বি পি এফ দলে জয়লাভ কৰিব বুলি আশাবাদী ৰাজু দেউৰী ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ ৰাজনীতিত অব্যাহত আছে চৰ্চা দিল্লীৰ পৰা অসমলৈ সদ্য পদত্যাগী কংগ্ৰেছ নেতা ভৰত নৰহ পত্নী ৰাণী নৰহে লখিমপুৰত প্ৰাৰ্থিত্ব নোপোৱাৰ ক্ষোভত দুদিন পূৰ্বে দল ত্যাগ কৰিছিল নৰহে গহপুৰত বিহুৰ কৰ্মশালা গহপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত জোনবাই বিহু দলত তত্বাৱধানত বিহুৰ কৰ্মশালা ৰঙালী বিহুৰ উৰুকাৰ দিনলৈকে চলিব এই কৰ্মশালা শতাধিক নাচনী ঢুলীয়াই অংশগ্ৰহণ কৰিছে কৰ্মশালাত ধুবুৰী জিলাৰ চাপৰৰ ৰঙা মাটিত নৃশংস হত্যাকাণ্ডত দাৰে ঘপিয়াই পত্নীক নৃশংসৰ বাবে হত্যা এজন লোকৰ পলাতক অভিযুক্ত হত্যাকাৰী ছাইদুল ৰহমান পাৰিবাৰিক কণ্ডলৰ বাবে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ ৰকিবুল হুছেইনক পুনৰ প্ৰত্যুত্তৰ মুখ্যমন্ত্ৰীৰ ৰকিবুল হুছেইন বনমন্ত্ৰী থাকোঁতে গড়বিলাকৰ কি অৱস্থা হৈছিল সকলোৱে জানে বুলি মন্তব্য মুখ্যমন্ত্ৰী বদৰুদ্দিন আজমলক সাম্প্ৰদায়িক ব্যক্তি বুলিলে মুখ্যমন্ত্ৰীয়ে দক্ষিণ কামৰূপৰ নগৰবেৰাত পাৰঘাটত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কাণ্ডত অতিষ্ঠ জনতা বাঁহৰ সাঁকো পাৰাপাৰ হওঁতে ৰাইজে আদায় দিব লাগে ধন 30 মিটাৰৰ বাঁহৰ সাঁকো পাৰ হওঁতে আদায় দিব লাগে 40-50 টকা হোটেলত ধন লৈ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী দৰঙৰ দলগাঁৱত চি এম ভিজিলেন্সৰ অভিযান দলগাঁও ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কৰ্মচাৰী তপন নাথক গ্ৰেপ্তাৰ ভূমি সংক্ৰান্তীয় কামত এজনৰ পৰা লৈছিল ঘোষ উত্তৰ গুৱাহাটী আৰক্ষীৰ বৃহৎ সাফল্য ৰঙিয়াৰ পৰা খেদি খেদি দুই ডকাইতক গ্ৰেপ্তাৰ গৌৰীপুৰ আৰক্ষীৰ এজন ব্যৱসায়ীৰ পৰা ধন কাঢ়ি পলায়ন কৰিছিল ডকাইতৰ দলটোৱে উত্তৰ গুৱাহাটীৰ ভেটামুখত বাহন আগচি আৰক্ষীয়ে দুই ডকাইতক গ্ৰেপ্তাৰ কৰে এটা ফোন কৰিলে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থীয়ে যোগ দিব বিজেপিত কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুক লৈ মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰাৰ পিছতে এক প্ৰকাৰ ধুমুহাৰ সৃষ্টি হৈছে কংগ্ৰেছৰ বাহিৰে ভিতৰে ইউ পি পি এল কৰ্মীৰ টকাৰ বিচনাক লৈ নতুন তথ্য বেঞ্জামিন বসুমতাৰী ভাইৰেল হোৱা ফটোখন 5 বছৰ আগৰ ফটো লগৰীয়াৰ সৈতে খানা খাই থাকোঁতেই তুলিছিল হেনো ফটোখন ইউ পি পি এল কৰ্মী বেঞ্জামিন বসুমতাৰী বিতৰ্কিত ফটোক লৈ প্ৰতিক্ৰিয়া অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ভাইৰেল হৈছিল বেঞ্জামিন বসুমতাৰীয়ে টকাৰ বিচনাত হৈ থকাৰ ফটো দবকাৰ বিভিন্ন স্থানত ধুমুহাৰ তাণ্ডৱ ধুমুহাই ভাঙি তছনছ কৰিলে কেইবাটাও ঘৰ পবিত্ৰ ৰমজান মাহতে ঘৰৰ তিনপাত বতাহে উৰুৱাই লৈ যোৱাত হাহাকাৰ লাগিছে কেইবাটাও পৰিয়ালত
1962 চনৰ জাকার্তা এছিয়ান গেমছৰ পুৰুষ ফুটবলত স্বৰ্ণ পদক লাভ কৰিছিল ভাৰতীয় ফুটবল দলে ভাৰতীয় ফুটবলৰ সেই গৌৰৱময় ক্ষণক সাক্ষী কৰি বিশিষ্ট প্ৰযোজক বনী কাপুৰ আৰু পৰিচালক অমিত শর্মাই নিৰ্মাণ কৰিছে মেদান নামৰ এখন হিন্দী ছবি দোল উৎসৱক লৈ জনসমুদ্ৰত পৰিণত উত্তৰ গুৱাহাটীৰ দোল গোবিন্দ মন্দিৰ ভিন্ন প্ৰান্তৰ ভক্তৰ সমাগম ঘটিছে দোল গোবিন্দ মন্দিৰলৈ বৃহস্পতিবাৰে দিহিং সত্ৰৰ ঘনুচাত যাত্ৰাৰে সামৰণি পৰিব দোল উৎসৱৰ ভাৰতৰ সৈতে সম্পৰ্ক সুদৃঢ় কৰিবলৈ মালয়েছিয়াৰ প্ৰধানমন্ত্ৰীক আহ্বান বৈদেশিক মন্ত্ৰী এছ জয়শংকৰৰ ভাৰত মালয়েছিয়াৰ সম্পৰ্কৰ বাবে মালয়েছিয়াৰ প্ৰধানমন্ত্ৰীয়ে লোৱা দৃষ্টিভংগীৰ শলাগ ল'লে ভাৰতৰ বিদেশ মন্ত্ৰী গুৱাহাটীত হোলীত সুৰা বিক্ৰীৰে অভিলেখ দুদিনত গুৱাহাটীত 11.8 কোটি টকাৰ সুৰা বিক্ৰী 25 মাৰ্চত 6.5 কোটি টকাৰ সুৰা বিক্ৰীৰ বিপৰীতে 26 মাৰ্চত বিক্ৰী হয় 4.7 কোটি টকাৰ সুৰা ৰাজ্যজুৰি হোলীৰ দুটা দিনত বিলাতী সুৰাৰ বিক্ৰী হয় প্ৰায় 18.5 কোটি টকাৰ ধেমাজিত এখন ইনোভা বাহনত উদ্ধাৰ বান্দিলে বান্দিলে টকা বাহনখনৰ পৰা উদ্ধাৰ 12,46,700 টকা ধেমাজি চাৰিআলিত আৰক্ষী অভিযান চলাই জব্দ কৰে বৃহৎ পৰিমাণৰ ধনখিনি ধুবুৰীৰ চৰকাৰী কাৰ্যালয়ত দিন দুপৰতে চুৰিকাণ্ড চুৰি কৰিবলৈ আহি জালত 4টা চোৰ শিক্ষা বিষয়া কাৰ্যালয় চৌহদৰ ভিতৰত থকা হৰ্ডিঙৰ লোহাৰ ফ্ৰেম কাটি থকা অৱস্থাত আটক চোৰকেইটা তুংগত গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ গোৱালপাৰাৰ ৰায়কোনা গাঁৱত মীৰা বৰঠাকুৰৰ প্ৰচাৰ বিজেপিক সমালোচনাৰে থকা সৰকা কৰিলে মীৰা বৰঠাকুৰে বিহুলৈ সাজু বৰপেটা ৰোডৰ বৰদৈচিলা বিহু দল অসমৰ প্ৰান্তে প্ৰান্তে বিহু অনুষ্ঠান পৰিৱেশন কৰিব দলটোৱে সাজু হৈছে নাচনী ঢুলীয়া আৰু পেপুৱা মনোনয়ন দিবলৈ আহি বিমুখ হৈ উভতিল ৰঙাপুৰাৰ মহেন্দ্ৰ ওৰাং মনোনয়ন প্ৰ পত্ৰৰ লগত জমা কৰিবলৈ হাতত ধনৰ অভাৱ প্ৰাৰ্থীজনক জিলা নিৰ্বাচনী বিষয়া তথা ৰিটাৰ্ণিং বিষয়াক অনুনয় বিনয় কৰিও কাম নিশিজিল প্ৰাৰ্থীজনৰ যোৰহাটত গৌৰৱ গগৈক হৰুৱাবলৈ সংকল্পবদ্ধ মুখ্যমন্ত্ৰী কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈক 3 লাখ ভোটত পৰাজিত কৰিব বুলি ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰী বিজেপিৰ প্ৰাৰ্থী তপন গগৈৰ হৈ ভোট ভিক্ষা মুখ্যমন্ত্ৰী দৰং ওদালগুৰি সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ জয় নিশ্চিত এই ভৱিষ্যৎবাণী বিধায়ক দিগন্ত কলিতাৰ বিধায়কজনৰ মতে সমষ্টিটোত কংগ্ৰেছৰ কোনো স্থান নাই কংগ্ৰেছ 3 নম্বৰ স্থানতে থমকি ৰব গৰৈমাৰীৰ মহিমাৰীত সংঘটিত 2 ভাতৃৰ হত্যাকাণ্ডত 2 অভিযুক্ত গ্ৰেপ্তাৰ ধৃত হানিফ আলী আৰু ইঞ্জামুল হক বকুৰ সোণতলীৰ পাৰঘাটৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুয়োকে আৰু গোৱালপাৰাত বনৰীয়া হাতীৰ আক্ৰমণত এগৰাকী মহিলা নিহত নিহত মহিলাগৰাকীৰ নাম কল্যাণী ৰাভা মামাকাটা হুৰকা কুচি গাঁৱত দিন দুপৰতে শোকাবহ ঘটনা আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ